এই ব্লগটো হৈছে অষ্টমীৰ দিনাখনে বনোৱা। আচলতে আমি সন্ধিয়া যাবলৈ ওলাইছোঁ পূজা চাবৰ কাৰণে। তো গাইজ, এতিয়া টাইম হৈছে প্ৰায় 7:30 আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ পূজা চাবৰ কাৰণে। আৰু বিশেষকৈ কাৰ কাৰণে জানেনে? এইজনৰ কাৰণে। সেই তেতিয়াৰ পৰা মোৰ মাহঁতে একদম গৰম হৈ দিছে, পূজা চাব যাওঁ পূজা চাব যাওঁ। তো এতিয়া তাকে যাওঁ বোলো। তো ভিডিঅ'টো চাই থাকিব, আচলতে চাবলৈ কওঁ চাবা চাবা কাশমন দুলছে যে সারি কবে ঢাক দেবে ডাক দিন গুনছে যে তারে। তো গাইজ, এতিয়া আমি আহি পালোঁ মামাহঁতৰ ঘৰ। তাৰপৰা যিহেতু বেছি দূৰ নহয় পূজালৈ, তো সেইটো কাৰণে এইফালে মাহীও ৰেডি হৈ আছে। তো এতিয়া চাই থাকোঁ চব, আপোনালোকে ভিডিঅ'টো চাই থাকোঁ লাষ্টলৈ। এতিয়া আমি মামাহঁতৰ ঘৰৰ পৰা ওলাই দিলোঁ, এতিয়া যাম পূজাথলীলৈ। যিহেতু মামাহঁতৰ ঘৰৰ পৰা বেছি দূৰ নহয় পূজাথলীলৈ। গাইজ, সেয়া চাওক, পূজাথলীত পুৰা বোকা হৈ আছে, তথাপিতো পূজা চাব আহিছোঁ যিহেতু পূজা মেইন হয়। আৰু এইফালে পূজাৰ চেলফিও লৈ ল'লোঁ, আচলতে ভিডিঅ' কৰি দিলে মামায়ে। আৰু এয়া চাওক, আমাৰ ভৰিৰ অৱস্থা একেবাৰেই নাই। তাৰপৰা আমি চিধাই আহিলোঁ খাবৰ কাৰণে, আৰু পূজাৰ বতৰ যিহেতু নাখালেই নহয়। আমি এতিয়া খাবলৈ লৈছোঁ ঘুগুনি। ঘুগুনি যিহেতু পূজাত মেইন হয় ন, তো সেইটো কাৰণে। আৰু তাৰপৰা আমি চিধাই ওলাই দিলোঁ ঘৰলৈ বুলি, যিহেতু বহুত বেছি ৰাতি হৈ গ'ল, প্ৰায় 9টামানেই বাজিলে ঘৰ আহোঁতে। আৰু যাওঁতে যিখন পূজা দেখাইছিলোঁ, আহোঁতে একেবাৰে ভালকৈ দেখাইছোঁ আপোনালোকক। এইখন পূজাত আমি নোসোমালোঁ যিহেতু বহুত বেছি দেৰি হৈ গৈছিলে সেইটো কাৰণে। হেল্ল' এভৰিওৱান, এই ভিডিঅ' ক্লিকটো আছিলে নৱমীৰ দিনাখন। আচলতে আমি দিনতে গ'লোঁ পূজা চাবৰ কাৰণে, কিন্তু এইবাৰ নৱমী দশমী এদিনতে হৈছে পূজা ভাগ। আৰু আমি ভাবিলোঁ দিনতে যাই মাক সেৱা ভাগ আগবঢ়াই আহোঁ, যিহেতু আমাৰ প্ৰতি বছৰে ইয়াত যোৱা হয়। গোটেইকেইটা মিলি গ'লোঁ আৰু খুব বেছি ভালো লাগিলে। আৰু তাতকৈ বেছি ভাল লাগে এইবাৰ আমাৰ লগত মাহীও আহিছে সেইটো কাৰণে। আৰু এইজনে হৈছে আমাৰ কেমেৰাৰ চাইমেন, আৰু হ'লেও দেখাই দিছোঁ। আৰু ইয়াৰ পৰিৱেশটো চাওকচোন, ইমানেই বেছি ভাল লাগে। কাষতে দুৰ্গা মাৰ স্থায়ী মন্দিৰটো আছিল, তাতো আমি সেৱা আগবঢ়ালোঁ। আৰু আছিলে হনুমান মন্দিৰ, আৰু তাতো সেৱা কৰিলোঁ। তাৰপিছত তাত আমাৰ মন্দিৰৰ প্ৰসাদো খাবলৈ পালোঁ, কিমান যে ভাল লাগিল প্ৰসাদ খাবলৈ পাই। তাৰপিছত এনেকৈ ফটো চটো উঠিলোঁ আৰু ধুনীয়াকৈ। আপোনালোকে যদি চাবলৈ বিচাৰে ইনষ্টাত ফ'ল' কৰিব, এইটো আই ডি দি দিছোঁ মই। আমাৰ পৰি মানে খেলি আছিলে, খেলি থাকোঁতে ছাইডৰ পৰা বাচ্ছা এটা আহি পৰিক চাওকচোন কেনেকৈ মৰম কৰিব ধৰিছে। এইফালে সকলো মানুহে ভোগ খাবৰ কাৰণে বহিছে, আমিও বহিছোঁ। আৰু ইমান বেছি ৰখিবলগীয়া হৈছিলে, প্ৰায় সন্ধিয়া হওঁ হওঁ সেনেকুৱা হৈছিলে।
দিয়ৰ পৰা ওলাই আমি গোটেইকেইটাই ডিচাইড কৰি আছোঁ যে আমি বেলেগ এখন এতিয়া পূজা মণ্ডপলৈ যাওঁ। যিহেতু সন্ধিয়া হ'লে আৰু ঘৰ গৈ পেলাই আকৌ ৰেডি হৈ অহালৈকে বহুত বেছি দেৰি হৈ যাব সেইটো কাৰণে। যো তাকে ভিডিঅ'টো চাই থাকক, কি হয় নহয় গম পাব। এইটো ক্লিক আছিলে দশমীৰ দিনাখনে ৰাতিপুৱা। যিহেতু চাৰ্লিক এইকেইদিন পূজা দেখুওৱা হোৱা নাছিলে, সেইটো কাৰণে লাষ্টৰ দিনাখনেই আমি লৈ গৈছিলোঁ তাক আমাৰ কাষতে হোৱা দুৰ্গা পূজালৈ। আৰু সি বহুত বেছি ভয় খালে যিহেতু ফাৰ্ষ্ট টাইম ইমান মানুহ দেখা পাইছে ন, সেইটো কাৰণে। এইফালে আমাৰ ধুনীয়া ভাত পাৰি আছে। আজি আমাৰ দশমী স্পেচিয়েল আছিল খাচী মাংস। এইফালে আমি গোটেইকেইটা দুপৰীয়া ভাত পানী খাই আমি ওলাই দিলোঁ ধুনীয়াকৈ। আৰু আজি হৈছে মোৰ এইটো লুক আৰু চিম্পলকৈ ওলাইছোঁ। যিহেতু দশমী হয় এনেও লেতেৰা হ'ব লাগিব। এইফালে আমাৰ বাটত চাকি দিয়া হৈছে দশমীৰ কাৰণে। আৰু এয়া আমি এতিয়া যাব ওলাইছোঁ আমাৰ কাষতে থকা পূজা মণ্ডপলৈ। তো চাই থাকোঁ ভিডিঅ'টো। নেচে আমাৰ ধুনু, এইফালে আছে আমাৰ মাহী, গৈ আছোঁ। আহিবলৈ ফ্ৰেছ হৈ আকৌ ওলাই গ'লোঁ দশমী চাবৰ কাৰণে। যিহেতু আজি লাষ্ট ডে হয় পূজাৰ, সেইটো কাৰণে আৰু আহিলোঁ চাব দশমী। আৰু দশমী হ'লেও কিন্তু পূজাত হ'লে মানুহ নোহোৱা নহয় দেই, মানুহ প্ৰায়ে আছে।